Namaskar. Newsbar Assam Hero Channel to loi. Apnalokok swagatam janaisu. Ei muhurto janaisu aji khontiyar kebata gurutwopurno khobor. Aji hoise 28 May. Samagra Assamor logote Bharotor bibhinno prantor pra. Ene dhoronor khobor khomonito sai thakiboloi. Amar channel tuk subscribe kori. Video tut eta koi like kori. Amak utkharito koriboloi. Ekebare na pahoribo. গতিকে অক্সন আজিৰ খবৰ কেইটা লৈ আগবাহু এই মুহূৰ্তত জনাইছো আজিৰ সন্ধিয়াৰ প্ৰথম খবৰটো এটা জৰুৰী খবৰ এটা ভয়ংকৰ খবৰ এক নমহিহৰণকাৰী ঘটনা সংঘটিত হৈছে এইখন অহমতে কিয়নো তিনিচুকীয়াত পুত্ৰৰ হাতত প্ৰাণ গৈছে এগৰাকী মাতৃৰ হৰকসকল পুনৰ এবাৰ পুত্ৰৰ হাতত প্ৰাণ গৈছে দুৰ্ভগীয়া মাতৃৰ তিনিচুকীয়াৰ হিজুগুৰি নিখংখ হত্যাকাণ্ড ঘটনা সংঘটিত হৈছে পুত্ৰে হত্যা কৰিলে জন্মদাত্ৰীক হত্যা কৰি পথৰ কাহৰ নৰ্দমাত পেলাই থৈছিল মাতৃৰ মৃতদেহ হত্যাকাৰী সুৰজ প্ৰসাদৰ স্বীকাৰোক্তিৰ ভিত্তিত উদ্ধাৰ কৰা হৈছিল মৃতদেহটো সুৰজে ৰডেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল মাতৃক বৰ্তমান আৰক্ষীৰ জিম্মাত আছে হত্যাকাৰী খুৰজ প্ৰসাদ আজি আমাৰ পৰৱৰ্তী খবৰটো এক জৰুৰী খবৰ এটা বিগ ব্ৰেকিং নিউজ এগৰাকী মুখ্যমন্ত্ৰীক কাৰদণ্ড দিয়া হৈছে চিবিআইৰ আদালতৰ তৰফৰ পৰা হলকসকল চাৰিবাৰৰ মুখ্যমন্ত্ৰীক কাৰদণ্ড বিহা হৈছে আদালতৰ তৰফৰ পৰা এবাৰ দুবাৰ নহয় মোৰ চাৰিবাৰৰ মুখ্যমন্ত্ৰীক কাৰদণ্ড দিছে চিবিআইৰ আদালতে চাৰি বছৰৰ বাবে কাৰদণ্ডৰ লগতে 50 লাখ টকাৰ জৰিমনা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক হাৰিয়ানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওম প্ৰকাশ চৌটালা কাৰদণ্ড দিয়া হৈছে প্ৰকৃত আয়তকৈ 189% অধিক সম্পত্তি আহৰণ কৰা অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে দিল্লীৰ ৰাউচ এভিনিউ জিলা আদালতে দোষী সাব্যস্ত কৰিছে চৌটালাক 2015 চনত ওম প্ৰকাশ চৌটালাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল 1993 চনৰ পৰা 2006 চনলৈকে যিমান বৈধ সম্পত্তি আহৰণ কৰিব লাগিছিল তাতকৈ 189% বেছি সম্পত্তি আহৰণ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হৈ থকা অৱস্থাত পৰিয়ালৰ সদস্য ঘনিষ্ঠৰ সৈতে আহৰণ কৰিছিল এই অবৈধ সম্পত্তি বিহাৰ দিল্লী পঞ্চকুলা গুৰুগ্ৰাম আৰু আচোলাত থকা সম্পত্তি জব্দ কৰাৰ নিৰ্দেশ দিয়া হৈছে আদালতৰ ফালৰ পৰা চাৰিবাৰৰ মুখ্যমন্ত্ৰীগৰাকীক চিবিআইৰ আদালতে কাৰদণ্ড বিহিছে